নমস্কাৰ, ফ্ৰাইডে ফোকাসৰ আজিৰ খণ্ডলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে নিৰি নাইনত প্ৰদৰ্শিত ৱেব ছিৰিজৰ পৰিচালকসকলৰ সৈতে আপোনালোকে পৰিচিত হৈছে, বহুত কথা তেওঁলোকৰ পৰা জানিব বিচাৰিছে, বহুত কথা জানিব পাৰিছে। আজি আমি নিমন্ত্ৰণ জনাই আনিছোঁ পৰিচালক নহয়, এখন সুন্দৰ চুটিছবিৰ স্ক্ৰিপ্ট ৰাইটাৰ, লেখক তথা মুখ্য চৰিত্ৰত অভিনয় কৰা এজন সুদৰ্শন অভিনেতা। আহক আমি আপোনালোকৰ সৈতে চিনাকি কৰাই দিওঁ আমাৰ আজিৰ খণ্ডৰ অতিথি, নিৰি নাইনত প্ৰদৰ্শিত হৈ থকা অতি সুন্দৰ চুটিছবি ছবিৰ স্ক্ৰিপ্ট ৰাইটাৰ আৰু মুখ্য চৰিত্ৰত অভিনয় কৰা অভিনয়শিল্পী অচিন্ত ৰাজ কাশ্যপ। অচিন্ত, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। হয়, খুব ভাল লাগিল আজি আপুনি আহিছে। আমি আপোনাৰ আপুনি লিখা, আপুনি নিজে অভিনয় কৰা সুন্দৰ চুটিছবিখন আমি চাইছোঁ ছবি। আজি আমি সেই সম্পৰ্কে কিছু কথা পাতিম, যাতে ৰাইজে আপোনাৰ বিষয়েও কিছু কথা গম পায়, লগতে ছবিৰ বিষয়েও কিছু কথা গম পায়। আৰম্ভ কৰিব খুজিছোঁ ছবিৰ কাহিনীৰে। তো ছবি অলপ বেলেগ ধৰণৰ কাহিনী, যদিও মই এতিয়া আপোনাক নকওঁ যে আপুনি কাহিনীটো ৰাইজক কৈ দিয়ক, কাৰণ কৈ দিলে ৰাইজে আৰু ছবিখন চোৱাৰ যিটো উৎসুকতা নাইকিয়া হৈ যাব। গতিকে সম্পূৰ্ণ কাহিনীটো ক'ব নালাগে, ৰাইজে চাই ল'ব সম্পূৰ্ণ কাহিনীটো। এতিয়া আমি মানে থুলমূলকৈ আমি জানিব খুজিছোঁ যে কেনেকুৱা ধৰণৰ পটভূমিত আপুনি ছবিৰ কাহিনীটো লিখিলে। মানে গোটেই মই নিজে এজন আৰ্টিষ্ট, মই পেইণ্টাৰ হয়। আচ্ছা, ও আপুনি নিজে পেইণ্টিং কৰে? ওকে। সো এই লকডাউনৰ মাজত মই এনেই কিবা কিবি ভাবি আছিলো। আসলতে ছবি যিখন মুভি আছে তাৰে এটা মই যিটো আসল ষ্টৰি লিখিছিলো এটো প্ৰিকুৱেল টাইপ আছিলে। ওকে। পিছত মই যেতিয়া ভিনিতক ক'লো, মানে যিটো ডিৰেক্টৰ হয় ছবিখনৰ, তেখেতক কোৱাতে ক'লে কি অলপ আৰু ইয়াৰ পৰা যদি আৰু বেছি যাব পাৰো আমি, তেতিয়া মই যিটো ছেকেণ্ড ড্ৰাফ্টটো লিখিলো সেইটো কমপ্লিটলি বেলেগ হৈ গ'ল। কিমান দূৰ যাব পাৰে নিজকে হাৰ্ম কৰা, বেলেগক হাৰ্ম কৰা, সেইটো চিচুৱেশ্যনলৈ আহি যায়। ইমান মানে পাগল মানে পেইণ্টিঙৰ কাৰণে, সেই অবছেশ্যনটো লৈ পেলাই গোটেই ষ্টৰিটো বনাইছো। আৰু আমাৰ ভৱিষ্যতে এনেকুৱা বহুত স্ক্ৰিপ্ট ৰাইটাৰ হয়তো আমাৰ মাজত আছে যিসকলে ভাল এখন স্ক্ৰিপ্ট লিখিবৰ কাৰণে চেষ্টা কৰি আছে, বা এখন ভাল স্ক্ৰিপ্টেৰে কিবা এটা ভাল কাম কৰাৰ কাৰণে তেওঁলোকে কিছু পঢ়া শুনা কৰিছে বা তেওঁলোকে অধ্যয়ন কৰি আছে। গতিকে আপোনাৰ অভিজ্ঞতাৰ পৰা, আপুনি যদিও আপুনি নতুন, তথাপিতো মই সুধিছোঁ এইখিনিলৈকে যিখিনি আপোনাৰ অভিজ্ঞতা হৈছে, এখন স্ক্ৰিপ্ট লিখিবৰ সময়ত মানুহে কি কি কথা মনত ৰখা দৰকাৰ? ফাৰ্ষ্ট অফ অল, মই মানে ৰাইটাৰ নহয়, মই এনে ষ্টৰিটো এনে লিখিছিলো। লিখাৰ পিছত ভাবিছো কি নিজে কিবা এটা লিখি দিওঁ আৰু, লকডাউনত এনেই আছিলো সেইকাৰণে। এনে মই আগতে বহুত লিখিছো, কিন্তু এনেকুৱা স্ক্ৰিপ্ট লৈ পেলাই মুভিলৈ কেতিয়াও টাৰ্ণ হোৱা নাই। এইখন ফাৰ্ষ্ট টাইম। চ' মই এইটো মোৰ এক্সপিৰিয়েঞ্চেৰে কৈ আছো কি ফাৰ্ষ্ট অফ অল যিকেইটা কেৰেক্টাৰ থাকে, প্ৰথমটোতো আইডিয়া এটা থাকিব লাগিব। সেই আইডিয়াটো লৈ পেলাই সেইটোৰ চাইডে চাইডে গোটেই ষ্টৰিটো বনোৱা যায়। তাৰপিছত যিবোৰ কেৰেক্টাৰ থাকিব, কেতিয়াবা কি হয় ডাইলগছবোৰ লিখাতে, মই কথা কৈছো, মই যেতিয়া লিখিছিলো ফাৰ্ষ্ট ড্ৰাফ্টখনত ডাইলগছবোৰ চেম হৈছে, কাৰণ মই নিজে লিখি আছিলো কেৰেক্টাৰছবোৰত। তাৰপিছত ভাবিলো কি নহয় মই সেই কেৰেক্টাৰটোৰ ভিতৰত সোমাব লাগিব আৰু তাৰ ডাইলগটো তাৰ মুখেৰে কেনেকুৱা লাগিব, সি কেনেকুৱা ক'ব, সেনেকে হিচাপে লিখিব লাগিব। তো যিটো লিড আছিলে, লিড কেৰেক্টাৰ, তেওঁ কথা কোৱা ষ্টাইলটো, তেওঁ যিখিনি মানে কণ্টেণ্ট ক'ব সেইখিনি বেলেগ হয়, আৰু মই যাৰ লগত মানে কেৰেক্টাৰটোৱে যাৰ লগত কথা পাতিছিলে তাৰ পাৰ্চনেলিটিটো বেলেগ হয়। সো সেইটো যেতিয়া সেইটো লিখিম মই, তেতিয়া তাৰ মূৰত সোমাই পেলাই লিখিব লাগিব। সো সেনেকা কেৰেক্টাৰাইজেশ্যন হয় মানে, এইটো কেৰেক্টাৰ স্কেচ কৰা বুলি যিটো কয়, আমি প্ৰথমতে কেৰেক্টাৰটো স্কেচ কৰি ল'ব লাগে, নহয় জানো, যে সেই কেৰেক্টাৰটো কেনেকুৱা হ'ব, তাৰ মানে স্বভাৱ চৰিত্ৰ কেনেকুৱা, কথা কোৱাৰ ষ্টাইল কেনেকুৱা হ'ব, তাৰ মেণ্টেলিটি কেনেকুৱা হ'ব, কিহত কিহত বেছি ইণ্টাৰেষ্ট হয়। আপুনি কিবা পঢ়িছিল নেকি স্ক্ৰিপ্ট লেখাৰ আগতে, মানে কেনেকৈ হাউ টু ৰাইট এ স্ক্ৰিপ্ট ফৰ এ ফিল্ম, এইবিলাক কিবা অধ্যয়ন কৰিছিল নেকি? ইউটিউবত মই চাইছিলো কিবা কিবি। ওকে। ইউটিউবত মানে তাতে কেৰেক্টাৰাইজেশ্যনে চাইছিলো মই, আৰু মই যেতিয়া এক্টিং শিকিছো মই, আইডিয়া জাৰি হৈছিলে মোৰ। সেনেকে ইউটিউবতে আজিকালি চব বস্তু পাই যায়।
মুম্বাইৰ টিম এটা আহিছিলে আহি পেলাই তাতে মই লিড ৰোলটো কৰিছিলোঁ। তেতিয়াৰ পৰা মানে মই ভাবিলো কি নাই এইটো এইটোৱে লাইন মোৰ ভাল লাগিব, যেতিয়া সবে তালি বজালে ভাল লাগিল, মানে ভাল লাগাৰ পিছত মই ভাবিছো গোটেই জীৱনটো মোক তালি বাজি থাকিব লাগিব, মই পাৰফৰ্ম কৰিম আৰু মানুহে তালি বজাব। কিন্তু যেতিয়া মই ভালকে ষ্টাডি কৰিলো এক্টিংটো, এইটো মানে তালিতকে বহুত ওপৰত, এইটো মানে এনেকুৱা স্পিৰিচুৱেল জাৰ্ণি এটা হয়, মানে বেলেগ বেলেগ চৰিত্ৰত সোমাই যাই পেলাই বেলেগ বেলেগ মানুহ কৰিব লাগিব, বেলেগ বেলেগ মানুহ, কিন্তু নিজকো পাহৰি যাব নোৱাৰি। এই ছবিখন কৰি থাকোঁতে মই বহুত ইণ্টাৰেষ্টিং কথা হয়, এইটোত মই নিজে লিখিছো যিহেতু, আৰু সেই কেৰেক্টাৰটো মই একদমেই নহয়, মানে ছবিখনৰ যিটো মুখ্য চৰিত্ৰ, মানে যিজন পেইণ্টাৰ যিটো আপুনি ৰোল প্লে কৰিছে সঞ্জয় কেৰেক্টাৰটো, ইটস এ ভেৰি পিকুলিয়াৰ কেৰেক্টাৰ মই চাইছো, মানে এনেই এজন নৰ্মেল মানুহৰ কেৰেক্টাৰ নহয়, মানে তেওঁৰ মন মগজু বহুত বেলেগ ধৰণৰ কথা চলি থাকে, খুব ডাৰ্ক আৰু বেলেগ ধৰণৰ, মানে সামথিং ভেৰি ডিফাৰেণ্ট, গতিকে সেইটো কেৰেক্টাৰ প্লে কৰিবলৈ হ'লে, আপুনি সেই কেৰেক্টাৰটোৰ ভিতৰত সোমাবলৈ হ'লে, মানে ইটছ নট এ ভেৰি ইজি জব, মই ভাবিছো যে ইটছ এ টাফ জব, এণ্ড ইউ পাৰফৰ্ম ভেৰি নাইচলি, চ' কেনেকে মানে সেই চৰিত্ৰটো অংকন কৰোঁতে বা আপুনি সেই চৰিত্ৰটো সোমাই অভিনয় কৰোঁতে আপুনি কেনেকুৱা অনুভৱ আপোনাৰ? অনুভৱটো মই বহুত বেছি ডাৰ্ক হয় আচলতে কেৰেক্টাৰটো, কাৰণ এটা মাৰ্ডাৰ হয় যিটো তেওঁৰ আৰ্ট হয়, তেওঁ মানে আৰু বহুত মানে লেয়াৰ আছে, প্ৰথমটো হৈছে কি ফেমিলি প্ৰব্লেমছ আছে বহুত, ৱাইফৰ লগত প্ৰব্লেমছ আছে, মানুহো মাৰিলে কি, তাৰপিছত যিটো মানে তাৰ যিটো এইম আছে সেই এইমটো আহি পোৱা নাই, এতিয়ালৈ বস্তু পোৱা নাই, সেইটো সেইটো কাৰণে যিমানেই কষ্ট কৰিব লাগে আৰু যিমান বস্তু ভাবিব লাগে সেই বহুত ডাৰ্ক জেগাত সোমাব লাগে মানে। চ' সেইটো যেতিয়া মই লিখি থাকোঁতেতো ইমান নাছিলে, কিন্তু যেতিয়া মই পৰ্ট্ৰে কৰিম বুলি ভাবিলো নাই ময়ে কৰিম সেইটো, তেতিয়া মোৰ মানে মোৰ অৱস্থা বেয়া হৈ গৈছিলে, বহুত ভাবিছো, মই গ্ৰীণিটৰ লগত বহুত মিটিংছ কৰিছো আমি, বেলেগ বেলেগ জেগাত গৈ পেলাই ব্ৰহ্মপুত্ৰ পাৰত বহি পেলাই, এইটো এনেকা কৰিলে ভাল, বডি লেংগুৱেজটো এনেকা হ'ব লাগিব, শ্বুটিঙৰ আগত মোক গ্ৰীণিতে কৈ 2 ঘণ্টা মই অকলে থাকিব দিয়ে, তো মই অকলে বহি থাকো, কাকো মাতিব নিদিয়ে, মোক চাও খাব নিদিয়ে, তাতে যেতিয়া আহি সেই স্পেচটোত আহিব লাগিব, কাৰো কথা পতা নাই চেটত মানে কেতিয়াও, সেই জেগাটোত সোমাবৰ কাৰণে সেই মেণ্টেলিটিটো, বহুত চাইলেণ্ট হয় কেৰেক্টাৰটো, বেছি কথা নাপাতে, অকল ভাবি থাকে, কিন্তু ভাবি থাকিলে কি হব, এইটো বহুত বেছি টান, ডাইলগছ নাথাকিলে এক্টিংটো বেছি টান হৈ পৰিব, বহুত টান, বহুত টান, চকুৰে চব কৰিব লাগিব, মুখৰ বডি লেংগুৱেজৰে কি ভাবিছো এটো বুজাব লাগিব অডিয়েন্সক, সো হেইটো সাগে ভালকে উলাইছে আৰু, মই চাইছো দুটা এটা সিনত আপোনাৰ মানে চিক বোনস বিলাকৰ কপনি উঠিছে, আপোনাৰ হাতৰ এটা কপনি বা চকুৰ এক্সপ্ৰেশ্যন, আপোনাৰ মানে লিপস এণ্ড এভৰিথিং, আপোনাৰ মানে আপোনাৰ ফেসিয়াল মুখখনৰ প্ৰতিটো মানে অংগ, কাণ চানৰ পৰা আৰম্ভ কৰি সকলোবিলাকেই কিন্তু মানে অভিনয়টোত সোমাইছে, কেৰেক্টাৰটোৰ ভিতৰত সোমাইছে, মাজে মাজে ভালকৈ যেতিয়া লক্ষ্য কৰা যায় অভিনয়টো আপুনি খুবেই পাৰফেক্টলি কৰিবৰ কাৰণে চেষ্টা কৰিছে, চ' মানে কি ভাবে মানে মানুহে কেনেকুৱা ধৰণৰ সাধনা কৰিব লাগে এনেকুৱা অভিনয় কৰিবৰ কাৰণে, মানে আমাৰ ইয়াত মই কিয় এই কথাটো অচিন্ত আপোনাক সুধিলোঁ, কাৰণ আমাৰ ইয়াত মই দেখা পাইছোঁ যে বহুত মানুহে ভাবে মই নিজে অভিনয় কৰিব যাম বুলি, আমি নিজেই এই ফিল্ডখনত যিহেতু আছোঁ, চ' মষ্ট অফ দ্য টাইম আমি আমি টেকনিকেল পাৰ্চন বিচাৰি হাবাথুৰি খাব লাগে, আমি এজন ভাল চিনেমাটোগ্ৰাফাৰ, ভাল আপুনি এডিটৰ, ভাল ডাইৰেক্টৰ বিচাৰি আমি হাবাথুৰি খাব লাগে, কিন্তু অভিনেতা অভিনেত্ৰী বিচাৰি আমি হাবাথুৰি খাব নালাগে, মানে ইট ইজ ফ্লাডেড উইথ মানে এক্টৰেছ এণ্ড এক্ট্ৰেছেছ, মানে ইমান অভিনেতা অভিনেত্ৰীয়ে আমাক এপ্ৰ'চ কৰে যে কিবা কেৰেক্টাৰ আছে নেকি, কিবা ৰোল আছে নেকি, এনেকুৱা নেকি, মানে এভৰিৱান থিংকছ দেট হি অৰ চি কেন ডু গুড এক্টিং, কিন্তু যেতিয়া আমি ফিল্ডত তেওঁলোকক আকৌ মানে দিওঁ, তেওঁলোকক এটা মানে সুযোগ দিওঁ বা তেওঁলোকক আমি কৰিব দিওঁ কাম এটা, তেতিয়া কিন্তু পাৰফেক্ট কাম এটা আমাৰ খুব কষ্ট হয় বুলি আহে আনোতে, মানে এই মিনিমাম পাৰ্চেণ্টেজ অফ মানে আৰ্টিষ্ট কেন ডু দেট, খুব কম সংখ্যকেহে জাষ্টিফাই কৰিব পাৰে কেৰেক্টাৰটোৰ লগত, বাট ইন ইয়ৰ কেচ মই দেখা পাইছো যে যিটো আপোনাৰ কেৰেক্টাৰ ইউ জাষ্টিফাই, চ' আপুনি কি ভাবে মানে হাউ এন আৰ্টিষ্ট শ্বুড ট্ৰাই
মানে কেনেকুৱা ধৰণৰ সাধনা কেনেকুৱা ধৰণৰ কষ্ট কেনেকুৱা ধৰণৰ ষ্টাডি হি অৰ শি শুড ডু মইটো ইমান মানে ইটালে এষ্টাব্লিছ হোৱা নাই ষ্টিল মানে মই যিখিনি মোৰ অভিজ্ঞতা মই যিখিনি শিকিছোঁ মোৰ গুৰুৰ পৰা সেইখিনিৰ মতেৰে কি এক্টিং কৰিবই নালাগে আচলতে কেমেৰাৰ আগত এক্টিং কৰিব নালাগে মানে কি হয় ক্লজ আপ থাকে ন বহুত ক্লজ আপ থাকিলে ডাইলগ কিবা কৈছো কিন্তু যদি মূৰত যদি ব্ৰেইনত সেই বস্তুটো চলি নাথাকে তেতিয়া চকুত ওলাই যায় মানে ধৰিব মানে ধৰিব গম পায় মানে কি মিছা কৈ আছে কনভেকশ্যন নাই মানে সেই কনভেকশ্যনটো আনিবৰ কাৰণে আউটাৰ নহয় ইনাৰ চেঞ্জ আহিব লাগিব মানে কেৰেক্টাৰটোৰ নিচিনা ভাবিব লাগিব মানে সঞ্জয় কেনেকে ভাবিছে যেতিয়া মোক ডাইলগ কৈ আছিলে মই অচিন্তা হৈ ভাবি থকা নাছিলো তেতিয়া সঞ্জয় হৈ ভাবি আছিলো তেতিয়াহে চকুৰ পৰা এই কনভেকশ্যনটো চাগে ওলাইছে এনেকা মানে বহুতে মানে এক্টৰছে মোক কাকো বেয়াকে কোৱা নাই বা এনেকুৱা কোৱা নাই কিন্তু বহুত এক্টৰছে ভাবে কি বডি লেংগুৱেজটো চেঞ্জ কৰিলে বা অকমান গেট আপটো চেঞ্জ কৰিলে হব আৰু এটা বস্তু আজিকালি আহিছে কি বডি ট্ৰান্সফৰমেশ্যন শকত হৈ যোৱা ক্ষীণ হৈ যোৱা এক্টিঙৰ কাৰণে মানে সেইটো সেইটোতো চব এক্সটাৰনেল হয় কিন্তু মেইন বস্তুটো হৈছে ইণ্টাৰনেল পাৰ্চনেলিটিটো ডেভেলপ কৰিলেহে বাকীবোৰ নিজে নিজে ওলাই যায় It's a very nice point you have mentioned. Osaka ko kundor ata important, very very important kotha ta Asinta koise. Asinta nije koise je moi iman established hoa nai, moi famous actor na hoy, I am not a star. Teo nije koise. Kintu ami jetia sobi khon sai aso, tetia ami Asintor majot as a promising actor er ketaman bostu dekha paisu. Aji ke karone teo mati ani khudi lo kotha bilak, ar teo khub khub important ata kotha koise. Je external kotha bilak bele. আমি ভাবো আমি মুখৰ এক্সপ্ৰেশ্যন বডি ল্যাঙ্গুৱেজ বা শকত হোৱা কি হোৱা এইবিলাক কৰি দিলে এটা কেৰেক্টাৰ হৈ যাব পাৰিম কিন্তু নহয় ইণ্টাৰনেলি আচলতে সেই কেৰেক্টাৰটোৰ নিচিনাকৈ চিন্তা কৰিব পাৰিব লাগিব এইটো বহুত ডাঙৰ সাধনাৰ ফল নহয় জানো চিত্ৰ সেইটো কাৰণে কিন্তু অলপ সাধনা লাগিব থাকিলেহে মানে গম পায় পাষ্টৰ কথা ভাবিব নালাগে ফিউচাৰৰ কথা ভাবিব নালাগে চিনটো কেনেকুৱা হৈছে মই ভাল কৰিছো নে নাই এইখিনি জাগাত মই অলপ ঘূৰি দিওঁ নেকি তেতিয়া বেছি ভাল লাগিব এইবোৰ ভাবিবই নালাগে আচ্ছা এইটো কিন্তু বৰ বহুত ইম্পৰ্টেণ্ট কথা দেই মই দেখিছো বহুত এক্টৰ এক্ট্ৰেছে কি কৰে আজিৰ তাৰিখত আজিকালি এইটো এটা মানে ষ্টাইল হৈছে বুলিও ক'ব পাৰে অকণমান যিবিলাক বেছি অকণমান এষ্টাব্লিছ হৈছে তেনেকুৱা অভিনেতা অভিনেত্ৰীসকলকো দেখা যায় যে চিনটো দি অহাৰ পিছত ডাইৰেক্টৰক কৈ দেচোন চাওঁ কেনেকুৱা হ'ল মানে তেওঁ চাবলৈ চেষ্টা কৰে কিন্তু পিছফালে গৈ পেলাই কি কৰিলে কি কথা আচলতে আপুনি এতিয়া কওঁতে মই কথাটো অলপ মন কৰিছো যে হয় সেই কথাটো সেই ধৰণৰ যদি কনচেন্ট্ৰেচন ডাইভাৰ্ট হোৱা কাম কিছুমান নকৰাই ভাল মানে তেতিয়া কি হয় মোৰ যদি চিনটো চাই দিওঁ তেতিয়া এজ আ পাৰ্চন মোৰ ভাবি এইখিনি চাই মোৰ ভাল লাগে নাই কিবা এইটো অলপ বেয়া লাগিছে নেকি মোক কেনেকে লাগি যায় কিন্তু অথেণ্টিচিটিটো নেক্সট টেকত নোহোৱা হৈ যায় তেতিয়া মই সেইটো সেনেকা কৰিব চেষ্টা কৰিম কি আগত এইটো বেয়া হৈছিল ন এইটো মই এবাৰ এনেকা নকৰোঁ এবাৰ বেলেগকে কৰিম চ' এইবোৰ ভাবি থাকিলে ক'ত কেৰেক্টাৰ হ'ব নহ'ব ন চ' সেইটো ভাবিবই নালাগে একো জাষ্ট কৰি থাকক মানে কৰিব লাগে আৰু মানে সেই কেৰেক্টাৰটোৰ পৰা জাষ্টিফাই তেতিয়াই হ'ব নহ'লে আৰু আইনা চাই পেলাই কেতিয়াও প্ৰেক্টিছ কৰিব নালাগে মই ভাবোঁ আচ্ছা মানে বহুতে কয় কি আইনা চাই পেলাই প্ৰেক্টিছ কৰিব লাগে ডাইলগছ এইটো বহুত ভুল হয় আচলতে তেতিয়াও মানে এক্সপ্ৰেশ্যন বোলে এনেকে চাই আছো ডাইলগছ কৈ আছো তেতিয়া এই এইটো ডাইলগত মোৰ মুখখন অকমান এনেকা হৈ গৈছে এইটো বেলেগে কওঁ নেকি সেইবোৰ আহি যায় কনচিয়াছ হৈ যাওঁ সেইটো কনচিয়াছ হ'ব নালাগে আচলতে যেনেকা নেচাৰেলি ওলাই সেনেকে ওলাব লাগিব ওকে আপুনি কেনেকে শিকিলে এইবিলাক কথা এইবোৰ মই আচলতে মই মুম্বাইত শিকিছিলো তাতে মই তাতে ট্ৰেইনিং লৈছিলো সৰাচাজ দিবৰ পৰা তেখেতে মোক এই গোটেইখিনি বস্তু বুজাইছে মানে যিটো ট্ৰেডিশ্যনেল এক্টিং শিকা এইটো আচলতে এনেকা নহয় এইটো টোটেলি ইণ্টাৰনেল বস্তু মানে এক্সটাৰনেলটো কষ্টিউম ডিজাইনাৰ আছে কোনোবা আছে মেকআপ কৰি দিব এইবোৰ চব এক্সটাৰনেল হয় ইণ্টাৰনেলটো সেই আচল এক্টৰৰ কাম হয় সেইকাৰণে আমি এক্টৰ বুলি কওঁ যাতে আমি এনেকা ইণ্টাৰনেলটো চেঞ্জ কৰিব লাগে আউটাৰ এক্সটাৰনেলটো চবেই চেঞ্জ কৰিব কাৰণে টিম থাকে এটা খুব সুন্দৰকৈ অচিন্তে কথাবিলাক কৈছে মোৰ ভাল লাগিছে মই মনোজ বাজপেয়ী দেৱৰ এটা ইণ্টাৰভিউ মই চাইছিলো তেওঁ এই ধৰণৰ কথাই কৈছে ছেম স্কুল নেকি তেওঁ মানে এনেধৰণৰ কথাই কৈছে মনোজ বাজপেয়ী কৈছিল যে এই গোটেই কথাবোৰ চিন্তা মনৰ পৰা আঁতৰাই দিব লাগে
আৰু মোৰ চিনেমা বক্স অফিচত হিট হল নে নাই কিবা হল নে নাই এই বিষয়বিলাকৰ পৰা নিজক আঁতৰাই আনিব লাগে আচলতে সেইবিলাক মেটাৰে নহয় এক্টৰৰ চিন্তা কৰাৰ টিম আছে পুৰা বিজনেছ টিম আছে কমাৰ্চিয়েলৰ কাৰণে বেলেগ টিম আছে ঠিক একেবোৰ চিন্তা কৰিবৰ কাৰণে বেলেগ আছে কিন্তু এক্টৰৰ প্ৰপাৰ ডিউটিটো হৈছে সেই কেৰেক্টাৰটোৰ ভিতৰত সোমাই এক্টিংটো কৰা সেই কেৰেক্টাৰটো হৈ যোৱা গতিকে এই কেইটামান খুব ইম্পৰ্টেণ্ট কথা তেওঁ ক'লে আৰু অচিন্তু এতিয়া কি কৰি আছে এতিয়া মই ৰং চেনেলত এখন মোৰ ধাৰাবাহিক ওলাইছে অঞ্জলি বুলি সেইখন চলি আছে এয়াৰ হৈ আছে আৰু শ্বৰ্ট ফিল্ম দুখনমান কৰিলো সুৰ বাহিনী আৰু লাভবাৰ্ডছ বুলি সমঞ্জল কাশ্যপ তেখেতে বনাইছে আৰু এতিয়া ৱেব ছিৰিজৰ কথাও চলি আছে কিছুমান আৰু এখন বিগ বাজেট মুভিৰ কথা মানে অসমীয়া বিগ বাজেট মুভিৰ কথা চলি আছে কিন্তু চাওঁ কি হয় এতিয়া ইটছ টু সুন টু টক এবাউট ইট ওকে আৰু এতিয়া আপুনি কেনেকে আৰু লিখা কিবা আৰু আৰম্ভ কৰিছে নেকি লিখা মোৰ এনে ষ্টৰিজ আছে কিন্তু চিনপচিছবোৰ লিখি থৈ দিওঁ যাতে পাহৰি নাযাওঁ ফোনতে লিখি থৈ দিওঁ কেতিয়াবা এনে নোটবুকত লিখি থৈ দিওঁ কিন্তু স্ক্ৰিপ্টলৈ স্ক্ৰীণপ্লেলৈ চেঞ্জ কৰা নাই এতিয়ালৈ সেইটো আৰু বহুত টাইম লাগে এক দুই মাহ লাগি যায় আৰু নন ষ্টপ বহি থাকিব লাগে তাতে এতিয়া ফৰ্চুনেটলি মই অকণমান বিজি আছো এতিয়া সেইকাৰণে এইবোৰ কৰিব পৰা নাই কিন্তু যেতিয়া অকণমান ফ্ৰী হ'ম তেতিয়া মই আৰু লিখিম আৰু কেনেকুৱা ফিউচাৰ প্লেন কি আছে মানে কোনটো বেছি প্ৰায়ৰিটি দিব মানে লিখাটো নে অভিনয়টো অভিনয় মানে মই এক্টিং আচলতে এক্টৰে হয় প্ৰপাৰ লিখাটোতো এনেই মই এনেই লিখিলো আৰু মোৰ নিজৰ ষ্টৰি বুলি আচলতে মানে কি হৈছে ষ্টৰিটোত যিহেতু মই পেইণ্টাৰ হয় মোৰ থটছখিনিও তাতে ভৰাব চেষ্টা কৰিলো মই স্নেক ভয় কৰোঁ আচলতে কি মোৰ ফোবিয়া আছে তাৰপিছত মই ডাৰ্ক মুভিজ ভাল পাওঁ চাই বা ডাৰ্ক কিতাপ পঢ়ি ভাল পাওঁ সেইবোৰ বস্তু ইয়াতে সোমাই দিছো আৰু এইটো মই এনেই পাৰ্চনেল কাৰণে লিখিছিলো কিন্তু বিনীত কোৱাটো বিনীতাই ক'লে কি সাধনা কৰে আচলতে মই এটা কথা খুবেই বিশ্বাস কৰো নিজেই যে এই যে আৰ্ট ফৰ্ম যিকোনো আৰ্ট ফৰ্ম সি পেইণ্টিঙে হওক সি মিউজিকেই হওক বা সি ফিল্ম মেকিঙে হওক অভিনয়ে হওক প্ৰত্যেকটো কিন্তু আচলতে একো এটা সাধনা আৰু যেতিয়াই আমি এইটো সাধনা বুলি নলওঁ আমি বেলেগ কিবা এটা বুলি লওঁ তেতিয়াই আমি তাত কিন্তু পাৰফেকশ্যনটো নাপাওঁ গতিকে আমাৰ নতুন প্ৰজন্মৰ যিসকল অভিনেতা অভিনেত্ৰী ওলাই আহিছে তেওঁলোককো মই আহ্বান জনাওঁ যে এনেকুৱা ভাল আৰ্টিষ্ট বহুত আছে তেওঁলোকেও কষ্ট কৰি আছে নিজকে তেওঁ কেতিয়াও ভাল বুলি বা সফল বুলি বা কোৱা নাই একো কথা কি কষ্ট কৰি আছে চেষ্টা কৰি আছে অহৰহ কিন্তু মই তাৰ মাজত এটা পজিটিভিটি দেখা পাইছোঁ যে একচুৱেলি মই ভাবিছো মানে এখন চাই লৈ পেলাই যে ইউ আৰ এ প্ৰমিজিং এক্টৰ আৰু আপুনি আৰু অলপ কষ্ট কৰিলে আৰু অলপ ভাল স্কোপ পালে ভাল প্লেটফৰ্ম পালে আপুনি হয়তো ভাল কাম কৰিব পাৰিব ইন ফিউচাৰ গতিকে অল দ্য বেষ্ট আমাৰ ফালৰ পৰা বহুত শুভেচ্ছা থাকে আপুনি কিবা ক'ব খুজিব নেকি আমাৰ অভিনেতা অভিনেত্ৰীসকলক বা নিৰি নাইনৰ দৰ্শকসকলক ফাৰ্ষ্ট অফ অল আই এম ৰিয়েলি থেংকফুল টু ইউ এণ্ড নিৰি নাইন কি আমাৰ যিটো শ্বৰ্ট ফিল্ম হয় এইটো নিউ কামাৰ চব গোটেইকেইটা নতুনে হয় নতুনে ক'ব পাৰি আপুনি ৰিস্ক লৈ পেলাই এখন প্ৰডিউচ কৰিছে আৰু নিজৰ অতিথি প্লেটফৰ্মটো আমাক দিছে সেইটো কাৰণে থেংক ইউ ছ' মাছ বহুতে নকৰে আৰু মানে বহুতে ভয় কৰে কি চিন নাপায় কি বা হ'ব কি বা নহয় কিন্তু আপুনি এইটো বিশ্বাস ৰাখিছে স্ক্ৰিপ্টটো নিজে পঢ়ি চাইছে আৰু আপুনি পাৰ্চনেলি ইনভল্ভ হৈছে প্ৰজেক্টৰ লগত সেইকাৰণে আমি ডিছকাছ কৰি আছোঁ সেইটো কাৰণে থেংক ইউ আৰু আমিও নিৰি নাইনক তেনেকেই চেষ্টা কৰিছো চবেই আমি মানে চেষ্টা কৰি আছো যে কেনেকে নিৰি নাইনক আৰু ভাল কৰিব পাৰো কেনেকৈ আৰু এটা প্লেটফৰ্ম হিচাপে গঢ় দিব পাৰো সকলোৰে কাৰণে তো সেইকাৰণে আমি নিৰি নাইনত তাৰমানে আপুনি যে কৈছে যে নিউ কামাৰ আমি সেইবিলাক বস্তু আমাৰ কাৰণে মেটাৰ নহয় আমাৰ কাৰণে মেটাৰ হৈছে যাৰ কণ্টেণ্ট ভাল যাৰ মাজত আমি কিবা এটা দেখা পাইছো আমি তেওঁলোকক পিক আপ কৰিছো যে যেতিয়া আমাৰ প্ৰজেক্টবোৰ পৰে মানে কোনে পেলাইছে সেইটোত
মানে ঢাকি লবা কন্টেন্টটো চাই লৈ তাৰপিছতহে আমি মানে আগবাঢ়ো, তেনেকুৱা ধৰণৰ এটা প্ৰিন্সিপল এই লাইনত আমাৰ আছে। চ' আপুনি আমাৰ অভিনেতা অভিনেত্ৰী যিসকল আহি আছে, যিসকলে সকলোৱে এইখন ফিল্ডত ষ্ট্ৰাগল কৰি আছে, তেওঁলোকক কিবা ক'ব খুজিব নেকি? মই এটাই ক'ব খুজিম, যদি এক্টৰছৰ কথা কওঁ মই, যদি মানে এক্টিং কৰি সঁচাই কোনোবাই ভাল পায়, চ' এই জাৰ্ণিটো ষ্ট্ৰাগল বুলি নাভাবে, কাৰণ এক্টিংটো ভাল লাগে ন কৰি। চ' মই ইটছ এ পেচন পেচন চ' মই ষ্ট্ৰাগল তেতিয়াহে পাম যেতিয়া মই কামটো কৰি ভাল নাপাওঁ। চ' যদি মই কামটো কৰি আছো, মোৰ ধৰক মোৰ কাম নাই, কিন্তু মই যদি ডেইলি এক্টিং প্ৰেক্টিচ কৰোঁ, ভইচ প্ৰেক্টিচ কৰোঁ, অডিশ্যন ক্লিপছ বনাওঁ, এই অডিশ্যন দিব যাওঁ, পাওঁ নাপাওঁ এটা পিছৰ কথা, কিন্তু অডিশ্যন দিব যাওঁ, প্ৰফাইল নিজৰ প্ৰফাইল ভালকৈ বনাওঁ, আপ টু ডেট ৰাখোঁ, ৰাখি পেলাই নিজৰ ফিজিকটো ভালকৈ মেইনটেইন কৰোঁ, আৰু ৰাইট মানুহৰ লগত মানে ফেচবুক, আজিকালি ইমান ভাল ভাল প্লেটফৰ্ম আছে, ফেচবুক ইনষ্টাগ্ৰাম, তাতে প্ৰফাইল পঠাব লাগে। মোৰ এটা আছে কি, মই ডেইলি পাঁচটা প্ৰফাইল পঠাওঁ পাঁচটা মানুহক, অল অভাৰ দ্য ৱৰ্ল্ড, মানে এনেকুৱা নহয় কি অসমতে পঠাব লাগে, এনেকুৱা মোৰ পৰা লিষ্ট আছে, এনেকৈ পাঁচটা পঠাওঁ, নেক্সট কালি উঠি পাঁচটা পঠাওঁ, টু ডু লিষ্ট মানে আৰু মোৰ ডেইলি। চ' এনেকৈ প্ৰফাইল পঠাই থাকিলে হ'ল, এই জাৰ্ণিটো ষ্ট্ৰাগল বুলি ভাবিব নালাগে, এইটো মানে যদি সঁচাকে ভাল লাগে এক্টিং কৰি তেনেহলে এটো ভালে, হ্যাপি জার্নি আৰু এটো, দিস ইজ নট স্ট্রাগল। ওকে, খুব সুন্দৰ সুন্দৰ দুটামান কথা চিন্তা কৰিছে, ভাল লাগিছে মোৰ কথা, এটা ইট ইজ নট স্ট্রাগল একচুয়ালি, যদি ভাল লাগে তে ভাল লাগে আৰু, ভাল লাগে ভাল লাগে, ইয়েস, আমি মানে প্যাশন হিচাপে বস্তুটো লৈ যদি আমি যাওঁ তাৰ কাৰণে উই আৰ ৰেডি টু ডু এভৰি স্যাক্রিফাইস, এভৰি মানে আমি সকলো ধৰণৰ কষ্ট আমি যদি স্বীকাৰ কৰিব কাৰণে প্ৰস্তুত থাকো, তেতিয়াহলে ডেফিনেটলি সাকসেস উইল ডেফিনেটলি কাম। গতিকে আমি অলপতে লাভলি নাই আজি অলিম্পিকত ইমান সুন্দৰকৈ আমাৰ অসমৰ নাম মানে ৰাখি দিছে, ইমান সুন্দৰকৈ এটা তেওঁ মানে প্ৰতিষ্ঠা লাভ কৰিছে, কিন্তু যদি সেই পাৰ্চনেলিটিটো আমি চাওঁ, লাভলিনাৰ পাৰ্চনেলিটিটো যদি চাওঁ, তেতিয়াহ'লে আমি মই কিন্তু মন কৰিছোঁ এই বস্তুটো, খেলটো তেওঁৰ কাৰণে পেচন, তেওঁ মানে এনেকে ভবা নাই যে মানে মই খেলিম, ক'ৰবাত পইচা পাম, জিকিম, ক'ৰবাত মানে তাৰপিছত মই কাৰোবাৰ ব্ৰেণ্ড এম্বেচেডৰ হ'ম, কিবা হ'ম, এনেকে কিন্তু ভবা মই দেখা নাই, তেওঁৰ ইণ্টাৰভিউবোৰ চাইছো। চ' তেওঁ ভাবিছে যে মই খেলিম ভালকে, মই ভালকে খেলিম বছ, সেই কথাটো যেতিয়া মানে এটা মানে পেচন হিচাপে লৈছে, ভাবি লৈছে। চ' গতিকে সাকসেস ইজ বাউণ্ড টু কাম, সাকসেস আহিবই তাৰ মানে, গতিকে আমি এক্টিঙৰ ফিল্ডতো বা আমাৰ ফিল্ম মেকিঙৰ ফিল্ডতো আমি আচলতে তেনেকে কথাবিলাক ভবা উচিত। আৰু আমাৰ কিন্তু অসমত বা বেছিকেলি অসমত দেখা যায় যে অলপমান চিপ পপুলাৰিটিৰ প্ৰতি মানুহৰ আকৰ্ষণ বেছি, সেই বস্তুটোৱে কিন্তু আমাৰ যিটো মানে ধৰক সাধনা বোলা বস্তুৰ কথাটো কৈছো, সেই বস্তুটোক কিন্তু অকণমান হেম্পাৰ কৰে, মানে মানে কি হৈছে, যদি এতিয়া মই কৈছো, এতিয়া মোৰ মানে ৰিচেণ্টলি হৈছে এইটো, মই যেতিয়া চিৰিয়েলখন কৰিলো, এতিয়া চিৰিয়েল ৰঙত ৰং চেনেলত আহিছে অঞ্জলি বুলি, চ' তেতিয়া মানে ঘৰে ঘৰে দেখা পাইছে মোক চবতে অসমত, তেতিয়া কি হৈছে কি, চবে বহুতে ভালো পাইছে বহুতে বেয়াও পাইছে, কিন্তু যিবোৰে ভাল পাইছে তেওঁলোকে মোক কণ্টেক্ট কৰিছে, মোৰ মানে ফেচবুকৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট, মোৰ ঠাই নোহোৱা ভাবিছে, ইনষ্টাগ্ৰামতো বহুত কিবা কিবি আহিছে, কিন্তু মই যদি সেইটোত লাগি যাওঁ ন, বোলে মই এতিয়া ফেমাচ হলো বা মানুহে মোক চিনি পায় কিবা কৰে, তেতিয়া মানে এইফালে এইটোৰ পৰা গুচি যাব, মানে যিটো এক্টিঙৰ এইটো থাকিব, কিন্তু সেইটো মেইনটেইন কৰিব লাগিব, সেইটো ভালকে থাকিব লাগিব, কিন্তু মেইন ফকাচটো ইয়াতে থাকিব লাগিব, ছাকচেছটো বাই প্ৰডাক্ট হয়, মানে নিজৰ কাম যদি ভালকে কৰি যায় থাকো, ছাকচেছটো বাই প্ৰডাক্ট মানে আহিবই সেইটো, কিন্তু মেইন ফকাচটো অকল নিজৰ কামত হ'ব লাগে। খুব সুন্দৰ চিন্তাধাৰা, মই সঁচাকৈ ভাল লাগিল আজি নতুন প্ৰজন্মৰ এজন অতি নতুন মানে ইয়াং এজন অভিনেতাৰ সৈতে বহিলোঁ, কথা পাতিলোঁ, এটা নতুন জেনেৰেশ্যন, তেওঁলোক আমাৰ জেনেৰেশ্যনটোৰ চিন্তাধাৰা কিছুমানৰ বেলেগ আছিলে, ত' এতিয়া ভাল লাগিল আজি কথা বতৰা পাতি, আৰু অচিন্ত থেংক ইউ চ' মাছ আমাৰ অনুষ্ঠানলৈ আহিলা, মষ্ট ৱেলকাম, আৰু আমি ভাবিছোঁ যে ফ্ৰাইডে ফ'কাছৰ জৰিয়তে এনেকৈ আমি যিখিনি আপকামিং টেলেণ্টছ আছে তেওঁলোকৰ সৈতে কথা পাতি, আপোনালোকে এনেকুৱা নহয় যে আমি ছিনিয়ৰ গতিকে আপোনালোকে আমাৰ পৰা শিকিব লাগিব, মানে ইচ এণ্ড এভৰি ওৱান হেজ টু লাৰ্ণ চামথিং ফ্ৰম দ্য আদাৰ পাৰ্চন, আই অলছ' লাৰ্ণড এ লট ফ্ৰম ইউ, গতিকে আমি ময়ো কিছু কথা অচিন্তৰ পৰা শিকিলোঁ, জানিলোঁ, বুজিলোঁ, ভাল লাগিল, আৰু সকলোলৈকে পুনৰ ধন্যবাদ জনাইছোঁ, অচিন্ত আপোনালৈ শুভেচ্ছা জনাইছোঁ, এটা ভাল ফিউচাৰ হওক আপোনাৰ, আপুনি আৰু ভাল ভাল কাম কৰক, শুভকামনা থাকিল, আৰু যিসকলে এই অনুষ্ঠান চাই আছে তেওঁলোকলৈ অনুৰোধ থাকিল, আপোনালোকে নিৰি9ৰ প্লেটফৰ্মত গৈ, অতিথি প্লেটফৰ্মত গৈ ছবিখন চাব, খুব সুন্দৰ কাম কৰিছে অচিন্তই, সেয়া কাম চাই আপোনালোকে কেনেকুৱা পাইছে আমাক জনাব, লগতে বাকীবিলাক কণ্টেণ্টটো নিৰি9ৰ চাব, আৰু আমি যদি কিবা ভুল ভ্ৰান্তি কৰিছোঁ সেইবিলাকো আমাক আঙুলিয়াই দিব,
আমাৰ সতে আপোনালোকৰ যাত্ৰা অব্যাহত ৰাখক। ইয়াকে অনুৰোধ জনাই আজিৰ অনুষ্ঠান সামৰণি মাৰিছোঁ। ধন্যবাদ।